নমস্কাৰ বন্ধুসকল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন সুচাম ইউটিউব চেনেলটো লৈ বন্ধুসকল আজিৰ দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এইটো ভিডিঅ'ত আপোনালোকক জনাম ভিডিঅ'টো আপুনি সম্পূৰ্ণ একলৈ চাই থাকিব বন্ধুসকল কৰ্মচাৰীসকলৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে যিসকল কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ কৰ্মচাৰী আছে তেওঁলোকৰ দৰমহা বৃদ্ধি হব পাৰে এক এপ্ৰিল তাৰিখৰ পৰা বন্ধুসকল সবি আপোনালোকে এই ভিডিঅ'টো জানিব পাৰিব লগতে অৰুণোদয় আঁচনিক লৈ গুৰুত্বপূৰ্ণ খবৰ আহিছে বন্ধুসকল যদি আপোনালোকে অৰুণোদয়

মুৰব্বী বদৰুদ্দিন আজবলৰ বক্তব্য বিকৃত কৰি বনোৱা ভিডিঅ' টো শ্বেয়াৰ কৰাৰ বাবে সংশ্লিষ্ট পক্ষৰ কাৰ্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু তেওঁলোকে পত্ৰখনত এই ভুৱা ভিডিঅ'টো জানি বুজি প্ৰচাৰ কৰা তথা বিবয় দিয়া কেইগৰাকীমান ব্যক্তিৰ নাম উল্লেখ কৰিছে উল্লেখ কৰা হয় ব্য়ক্তিসকলৰ ভিতৰত আছে অৰ্চনা সিং এংকৰ ইণ্ডিয়া টিভি নিউজ অশোক শ্ৰীবাস্তৱ কনচাল্টিং এডিটৰ অফ গভ ইণ্ডিয়া ডি ডি নিউজ লগতে আস্থা কৌশিক

ব্যা গ্ৰহণৰ প্ৰয়োজন আৰ কৰ্মী গোখলে পৰৱৰ্তী সাত দিনৰ ভিতৰত এক জৰুৰী তথা ক্ষীপ্ৰ ব্যৱস্থা গ্ৰহণৰ বাবে অনুৰোধ জনাইছে মীমাংসা কৰিব লাগে অৱশ্যে যিহেতু হব গতিকে বাবে যি কেইদিনমান লাগিব পাৰে সেয়া বোধগম্য় বুলি দিনটোৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো আহিছে কৰ্মচাৰী সকলৰ কাৰনে কৰ্মচাৰী সকলৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে এক এপ্ৰিলৰ পৰা বৃদ্ধি পাব চৰকাৰী কৰ্মচাৰীৰ দৰমহা জানিলেও সবিশেষ কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ কৰ্মচাৰী সকলৰ কাৰণে আহিছে এটা ভাল খবর কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ কৰ্মচাৰীসকলৰ কাৰণে আহিছে ভাল খবৰ এক এপ্ৰিলৰ পৰা বাঢ়িব দৰমহা মাহিলী দৰমহাৰ ক্ষেত্ৰত সবলকে পিছতে বাঢ়িব পাৰে অধীনৰ লাখ লাখ কৰ্মচাৰীয়ে বিগত কিছু সময় ধৰি সপ্তম দৰমহা আয়ক কাৰ্যকৰী হোৱাৰ বাবে অপেক্ষা কৰি আছে বৰ্ষৰ এক এপ্ৰিলৰ পৰা দেশত নতুন বেতন কোড ৰণ কৰা হব বুলি আশা কৰা হৈছে আৰু ইয়াৰ পিছতে কৰ্মচাৰীসকলৰ দৰমহাৰ গাঁথনি সলনি হব পৰিৱৰ্তনে কৰ্মচাৰীসকলৰ টেক হোম দৰমহাত প্ৰত্যেকভাৱে প্ৰভাৱ পেলাব নতুন নিয়ম অনুসৰি আপোনাৰ বেছিক দৰমহা মোৰ দৰমহাৰ পঞ্চাশ শতাংশ হব একে সময়তে আপোনাৰ ভৱিষ্যত নীতি বা পি অধিক পরিমাণে ধন জমা হব এর উপরে সপ্তম ধর্ম আয়ক কার্য রূপায়ণ করা পিছতে বাড়ি পারে দরমহা ইয়ার দ্বারা উপকৃত হব দেশের এক কোটি কর্মচারী দু হাজার চোদ্দ সনতে আয়কর পরামর্শ গ্রহণ করা হয়েছিল কিন্তু ইয়াক দিলকে রূপায়ণ করা হওয়া নাই আশা করা হয়েছে যে সরকারে অতি শীঘ্র এই নতুন ব্যবস্থা কার্য রূপ দিব এই সিদ্ধান্তর ফলত দেশের প্রায় এক কোটি কর্মচারী উপকৃত করব ইয়াত পঞ্চাশ লাখ কেন্দ্রীয় কর্মচারী আর ফিফটি এইট লাখ পেনশনার অন্তর্ভুক্ত হয়ে আছে আয়কর পরামর্শ অনুযায়ী প্রারম্ভিক কর্মচারী সকল নিম্নতম দরমহা সাত হাজার ও ওঠৰ হাজাৰ টকালৈ বৃদ্ধি কৰা হৈছে তদুপৰি বিষয়াৰ নিম্নম দৰমহা কৰা হৈছিলে পে' মেট্ৰিক ঘোষণা কৰিছে পে মেট্ৰিক কেন্দ্ৰীয় কৰ্মচাৰীসকলে তেওঁলোকৰ কেৰিয়াৰৰ আৰম্ভণিতে সমগ্ৰ কেৰিয়াৰত হবলগীয়া দৰমহাৰ বিকাশৰ মূল্যাংকন কৰিবলৈ সক্ষম হব অসামৰিক কৰ্মচাৰীৰ প্ৰতিৰক্ষা বাহিনী আৰু সামৰিক নাৰ্ছিং সেৱাৰ সেৱাৰ বাবে পৃথক পে' মেট্ৰিক প্রস্তুত করা হয়েছে এদের উপর ইয়ার উপর ভিত্তি করিয়া কর্মছরি হকলে দৰমা বৃদ্ধি পাব লৰবনগল দিনদুৰ দ্বিতীয় গ্ৰহত্ব আপোনাৰ খবৰটো হৈছে মনছত গীত পৰিবেশন কৰিবলৈ লহতে ৰানু মণ্ডলে পাৱৰ লাগিত লাইন ভাইৰাল ভিডিঅ ৰানু মণ্ডলে মাত্ৰ কেইদিনমানৰ ভিতৰতে জনপ্ৰিয়তাৰ উচ্চ হেকৰ আহৰণ কৰে ৰানুৱে নিছাটৰ ভিতৰতে হيروয়াই প্লেছৰ জনপ্ৰিয়তা ৰানৰ কাহিনী সকলে জানে এটা সময়ছিল ৰানু মণ্ডলে গোৱা গীত লগে লগে ভাইৰাল হৈছিল মিডিয়াত ৰানাগড় ষ্টেচনৰ পৰা বলিউডৰ প্ৰবেগ হে আমাৰ ৰানু মণ্ডলে লাভ কৰিছিল অহা ধৰণ হাপল্ল কিন্তু বৰিয় অংক পতন হল ৰাণুমণ্ডল কিন্তু এতিয়া ভাইৰেল হৈছে ৰাণুমণ্ডলৰ এটি পুৰণি ভিডিঅ' ভিডিঅ' চৰ্চা লাভ কৰিছে সত্য়বোৰত অৰ্চকে বুজিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বুজনি দলীয় টিকট নাপাই ক্ষোভ প্ৰকাশ কৰা কেইজনমান বিধায়কক বুজাই পৰা মেনেজ কৰিলে অসমৰ ৰাজনীতিৰ স্থানক হিচাপে খ্যাত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অৱশ্যে দিলীপ পাল আৰু চুম ৰং হাঙক বুজাবলৈ সক্ষম নহল

দিলীপ শইকীয়া শিলাদিত্যৰ হোজাই বাসগৃহত উপস্থিত হৈ বুজালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হিমন্তৰ ভোজনীত অৱগত বুজ গল শিলাদিত্য দেৱ হিমন্তই শিলাদিত্য দেৱক দিলে সন্মান সহকাৰে সংস্থাপনৰ দিনটোৰ পঞ্চম গুৰুত্বপূৰ্ণ খবৰটো হৈছে কংগ্ৰেছৰ পাঁচ গেৰেণ্টিৰ অন্যতম চাকৰি গেৰেণ্টি সত্তৰ হাজাৰতকৈ অধিক পঞ্জীয়ন কংগ্ৰেছৰ পাঁচ গেৰেণ্টিৰ অন্যতম চাকৰি গেৰাণ্টি অভিযানৰ আৰম্ভণি সত্তৰ হাজাৰতকৈ অধিক পঞ্জীয়ন এইবাৰ দুহেজাৰ একৈশৰ বিধানসভা নিৰ্বাচনত কংগ্ৰেছে লৈছে পাঁচটা গেৰেণ্টি জ্যেষ্ঠ কংগ্ৰেছ নেতাই সামাজিক মাধ্যমত কংগ্ৰেছৰ পাছ গেৰেণ্টি অভিযানৰ ব্যাপক প্ৰচাৰ চলাইছে তাৰে অন্যতম হৈছে নিবনুৱা কেইদিনমানৰ ভিতৰতে এই অভিযানত ডাব্লিউ ডাব্লিউ ডট কংগ্ৰেছৰ পাঁচ গেৰেণ্টি ডট ইন ৱেবছাইটত এতিয়ালৈ সত্তৰ হাজাৰতকৈ অধিক পঞ্জীয়নভুক্ত হৈছে কংগ্ৰেছ দৰে বছৰি এক লাখ পৰা পাঁচ বছৰত সৰ্বমুঠ পাঁচ লাখ চৰকাৰী চাকৰি দিয়াৰ বাবে গেৰেণ্টি দিছিলে তাৰে পৰিপ্ৰেক্ষিতত হাজাৰ হাজাৰ লোকে পঞ্জীয়ন কৰিছে বিধায়িনী দলৰ দলপতি দেৱব্ৰত শইকীয়াই কয় যে এতিয়ালৈ সত্তৰ হাজাৰৰো পঞ্জীয়ন কৰি কংগ্ৰেছ দলৰ প্ৰতি বিশ্বাস প্ৰদৰ্শন কৰিছে অসমৰ যুৱকে অপেক্ষা কৰি আছে যাতে ইয়াৰ সমান্তৰালকৈ সাংসদ প্ৰদ্যুৎ বৰদলে কয় যে অসমৰ যুৱক যুৱতীসকলৰ সবলীকৰণ উদ্দেশ্যে কংগ্ৰেছে চাকৰি গেৰেণ্টি অভিযানত সত্তৰ হাজাৰৰো অধিক পঞ্জীয়নে প্ৰমাণ কৰিছে যে কংগ্ৰেছ উন্নয়নশীল দৃষ্টিভংগীক তেওঁলোকে সমৰ্থন জনাইছে অসমৰ মুকলি কৰিব আৰু যুৱক যুৱতীসকলৰ সপোন পূৰ কৰিব সত্তৰ হাজাৰৰো অধিক পঞ্জীয়নে ইংগিত বহন কৰিছে যে কংগ্ৰেছৰ নেতৃত্ব অৱস্থা অৰুণোদয় আঁচনিক লৈ এখন গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো বন্ধুসকল এইবাৰ আপোনালোকে পঞ্চম কিস্তিৰ টকা এইটো মাহত পাবনে নাই অৰুণোদয় আঁচনিৰ জৰিয়তে বন্ধুসকল যিসকল মানুহে অৰুণোদয় আঁচনিৰ জৰিয়তে চাৰিটা কিস্তিৰ টকা ইতিমধ্যে পাইছে তেওঁলোকে টকা পাব আপোনালোকৰ টকা লগতে দ্বিতীয় কিস্তিৰ টকা আপোনাক দিছিলে লগতে ছাব্বিশ জানুৱাৰীৰ পৰা একত্ৰিশ জানুৱাৰীৰ ভিতৰত তৃতীয় কিস্তিৰ টকা দিছিলে লগতে অহা মাহত বাইশৰ পৰা আঠাইছ ফেব্ৰুৱাৰীৰ ভিতৰত আপোনালোকৰ বেংক একাউণ্টত চতুৰ্থ কিস্তিৰ টকা সোমাইছিলে আৰু ইয়াতে দেখিবলৈ পাইছে স্পষ্টভাৱে উল্লেখ কৰা আছে মাৰ্চৰ ধন আপোনালোকৰ বেংক একাউণ্টত ছাব্বিছৰ পৰা একত্ৰিছ মাৰ্চৰ ভিতৰত সোমাব কিন্তু বন্ধুসকল আপোনালোকৰ বেংক একাউণ্টত চৰকাৰে এইডৰখিনি এতিয়া নিদিব পাৰে হয়তো আপোনালোকক পিছৰ পৰ্যায়ত গোটেইকেইটা ইনষ্টলমেণ্টত টকা একেলগে আপোনালোকক দিব পাৰে কিয়নো নিৰ্বাচন আহি আছে নিৰ্বাচন সমাগত নিৰ্বাচনৰ কাৰণে এইড়খিনি হয়তো চৰকাৰে পেণ্ডিং কৰি ৰাখিব পাৰে